আজি আমি অতি দুখেৰে জনাবলৈ বাধ্য হৈছোঁ বঙাইগাঁও জিলা ৰাইজৰ দলে আজি আমি অখিল গগৈ ডাঙৰীয়াক বাৰ বাৰ অনুৰোধ কৰা স্বত্তেও তেওঁ ইয়াতে কেণ্ডিডেট দিয়াৰ কোনো পক্ষপাতি নহয় আৰু এটা চবতকৈ ডাঙৰ কথা হৈছে আজি ইমান দুহেজাৰ বিছ চনৰ পৰা আমি ৰাইজৰ দলৰ নিজৰ কষ্ট শ্ৰমেৰে ৰাইজৰ দলটো আগবঢ়াই নিয়াৰ কাৰণে আমি বহুত মানে আশাৰে মানে আগবাঢ়ি গৈছিলোঁ আৰু এই এই ক্ষেত্ৰত আমাৰ কোনো এজন সদস্যই অন্য দলত বা বিজেপি লৈ বা কংগ্ৰেছলৈ যোৱাৰ নজিৰ নাই কিন্তু এনেকুৱা ক্ষেত্ৰতো অখিল গগৈ ডাঙৰীয়াই বঙাইগাঁও জিলাক এই ডিষ্ট্ৰিক্ট কমিটিখনক বঙাইগাঁও জিলা কমিটিখনক তেখেতে গুৰুত্ব দিয়া নাই তেওঁ কেৱল ডিচিশ্যনটো তেওঁ আগত লয় লৈ পেলাই তাৰপিছত মিটিং মাতে একযুকেটিভ মিটিং মাতি পেলাই গুৱাহাটীত তাতে ডিচিশ্যনটো লৈ লয় এনেকুৱা ধৰণে আমি ভাবিছোঁ তেওঁৰ এই একছত্ৰি যিটো মানে মনোবৃত্তি তেওঁ যিটো যিটো তাৰমানে অকলে কৰিব বিচৰা এই মনোবৃত্তিটোৰ আমি তীব্ৰ বিৰোধিতা কৰিছোঁ কাৰণ বঙাইগাঁৱত আমি বঙাইগাঁৱত আমি এইবাৰ জোৰদ্বীপ কৈছিলোঁ যে ইয়াতে এটা কেণ্ডিডেট দিয়ক তেওঁ কেৱল আমাৰ কথাটো এটাই কয় যে বঙাইগাঁৱত মানে ৰাইজৰ দলৰ ভেটি নাই ভেটি কেতিয়া হ'ব আমি বাৰ বাৰ কৈছোঁ ভেটি কেতিয়া হ'ব যেতিয়া এজন কেণ্ডিডেট দিয়া হ'ব তেতিয়াহ'লে মানুহ আগবাঢ়ি আহিব আমাৰ দলৰ কোনো অস্তিত্ব তেওঁ মানে অনুভৱ কৰা নাই ইয়াত তেওঁ নিজক লৈ ব্যস্ত তেওঁ আপাৰ আছামক লৈ ব্যস্ত তেওঁ লোৱাৰ কথা কেতিয়াও ভবা নাই আজি বঙাইগাঁৱত কিমান সমস্যা আছে কচ ৰাজবংশীসকলৰ সমস্যাকে ধৰি বিভিন্ন জাতি জনগোষ্ঠীৰে এইখন বঙাইগাঁও মানে সংগঠিত ইয়াত বিভিন্ন জাতি জনগোষ্ঠী আছে কচ ৰাজবংশী প্ৰধান জাতি জনগোষ্ঠী তেওঁলোকৰ বহুত সমস্যা আছে তাক লৈ তেওঁ কোনোদিন আমাৰ লগত আলোচনা আজিলৈকে কৰা নাই বা কি ধৰণে আমি আগবাঢ়িলে আমাৰ দল আগবাঢ়িব সেই ধৰণৰ কোনো তেওঁ আলোচনা নকৰে কিন্তু ব্যক্তিগতভাৱে তেওঁ কেৱল তেওঁৰ ডিচিশ্যন মতে তেওঁ কাম কৰে যোৱা আজি দুমাহ ধৰি এই কথাবিলাক আমাৰ আলোচনা হৈছিলে যে ৰাইজৰ দলৰ পৰা বঙাইগাঁৱত কেণ্ডিডেট দিব লাগে আমি ডিমাণ্ড কৰিছোঁ আমাৰ গুৱাহাটীত তেওঁ মাটিও লৈ গ'ল মাটি লৈ তাত উজনি অসমৰ বহুত মানুহ আহিছিলে তেওঁলোকে বিভিন্ন কমিটিবিলাক আহিছিলে তেওঁলোকেও চবে মানে ইয়াত আগ্ৰহ প্ৰকাশ কৰিলে কিন্তু অখিল গগৈ ডাঙৰীয়াই এই ক্ষেত্ৰত মানে তেওঁ মানে তেওঁৰ মত নাই এইটো আমি তেওঁৰ ব্যক্তিগত ভাষ্যৰ পৰা আমি গম পাই আছোঁ কি কাৰণত তেওঁ এইটো কৰিছে কি কাৰণত তেওঁ কংগ্ৰেছক এৰি দিব লাগিব যি ক্ষেত্ৰত কংগ্ৰেছৰ পৰা এই চিটটো এৰি দিয়া হৈছিলে ৰাইজৰ দলৰ কাৰণে কেৱল তেওঁ খালী কয় কেণ্ডিডেট আমি নাই উপযুক্ত কোনে খেলিব এনেকুৱা ধৰণৰ কথা কৈ পেলাই তেওঁ সময়বিলাক পাছ কৰি শেষত যিদিনাখন আজি কেইদিনমান আগতে যিহেতু যেতিয়া কংগ্ৰেছক এৰি দিয়া বুলি তেওঁ প্ৰেছ মিট দিলে আমাৰ জিলা কমিটিক এটা ফোন কৰি পেলাই তেওঁ নুশুধিলে যে জিলা কমিটিৰ কি মতামত আমাৰ কোনো ধৰণৰ মতামত নোলোৱাকৈ তেওঁ একপক্ষীয়ভাৱে সিদিনাখন গুৱাহাটীত প্ৰেছ মিট দি ক'লে যে মইগাঁওখন আমি কংগ্ৰেছক এৰি দিলোঁ তাৰমানে কি তেওঁৰ কিবা অংকৰ বুজাবুজি আছে নেকি কংগ্ৰেছৰ সৈতে বা অইন দলৰ সৈতে এইধৰণে তেওঁ কি এটা দল কৰিব পাৰিব নেকি যদি তেওঁ তেওঁ পকেটৰ পইচাটো আমাক এক টকাও দিয়া নাই আমি পকেটৰ পইচা খৰচ কৰি আমি কষ্ট কৰি দলটোক ইয়াতে চলাই আছিলোঁ কিন্তু তেওঁৰ যিটো আমাৰ প্ৰতি যিটো আন্তৰিকতা সেই আন্তৰিকতাৰ প্ৰতি আমি বিতৃষ্ট হৈছোঁ আৰু এই বিতিষ্ট হৈ পেলাই আজি বঙাইগাঁও জিলা ৰাইজৰ দলৰ গোটেই বিষয়ববীয়া যি কৰ্মী ইয়াত আজি বহুত উপস্থিত থকা নাই আমাৰ ইয়াত প্ৰায় পঁয়ত্ৰিছজনমান আছে ইয়াত বহুত উপস্থিত থকা নাই আৰু আমাৰ কৰ্মী আছে সমূহীয়াভাৱে আমি সিদ্ধান্ত লৈ পেলাই আজি আমি ৰাইজৰ দলে বঙাইগাঁও জিলাই আমি মানে ৰাইজৰ দলৰ পৰা ট'টেলি ইস্তফা দি দিলোঁ হয় নিৰ্বাচন আচলতে মই খেলিম বুলি ভবা নাছিলোঁ মই আচলতে দুই চাৰিদিনৰ আগতেই এই ডিচিশ্যনটো মই ল'লোঁ মানে ভাবিছিলোঁ কংগ্ৰেছৰ ক্ষেত্ৰতো ক'ব গ'লে কংগ্ৰেছৰ ক্ষেত্ৰত আমি ভাবিছিলোঁ যে ইয়াতে যিবিলাক কৰ্মী কাম কৰি থাকে তেওঁলোকে আচলতে পাব লাগে কষ্ট তেওঁলোকে কৰে ঢিলাৰ কামবিলাক তেওঁলোকে কৰে কিন্তু ওপৰৰ পৰা আনি পেলাই এজন ব্যক্তিক যেতিয়া বহাই দিয়া হয় সেইটো ৰাইজে অলপ নিজেও ৰাইজেও অলপমান মানে এই এই ক্ষেত্ৰত সন্তুষ্টি নহয় আৰু সেইকাৰণে মই পিছত চিন্তা কৰিলোঁ তেতিয়াহ'লে যদি আমি ৰাইজৰ দলে বিচৰা বস্তুটো এটা বেলেগ মানুহ আনি পেলাই আমি তেওঁৰ হৈ লগাতকৈ আমি নিজাকৈ কেণ্ডিডেট আমাৰো আশা এটা কল্পনা থাকে নিশ্চয় আৰু এইটো ভাবি পেলাই আচলতে দুই চাৰিদিনৰ ভিতৰতে মই সিদ্ধান্তটো লৈ অহাকালি মই নমিনেশ্যন দিয়াৰ কাৰণে কথাটো ভাবিছোঁ সেই ক্ষেত্ৰত মই একচুৱেলি গিৰিজ বৰুৱা মোৰ লগত অহৰহ যোগাযোগ কৰি আছে তেওঁ মোৰ ঘৰত গৈছে মানে আমাৰ লগত আলোচনা কৰিছে কৈছে দাদা মোক আপুনি সহায় কৰিবলৈ মই তেওঁক কৈছোঁ যদি আপুনি আহে তেতিয়াহ'লে মই আছোঁ কিন্তু বজ বজনজিত সিঙৰ ক্ষেত্ৰত তেখেত আন ব্যক্তি আচলতে ইমান বছৰ চাকৰি আছে মানুহজন ভাল মই বেয়া বুলি নকওঁ মানুহজন ভাল তেখেত অসম আন্দোলনৰ এজন ভাল নেতা আছিলে সেইটোও আমি জানো আমি দেখিছোঁ তেওঁৰ ভাষণ শুনিছোঁ খুব সুন্দৰ ভাষণ দিছিলে কিন্তু এটা বৃহৎ এটা মানে গেপছ এটা হৈ গৈছে তেখেতৰ মানে ৰাজনীতিৰ ক্ষেত্ৰত তেওঁ জড়িত মুঠেও নহয় ব্যক্তিজনক কোনে কেনেকৈ ইয়াত লৈ আহিলেতো আমি নাজানো কিন্তু কংগ্ৰেছে এই সুযোগটো ল'ব নালাগে কংগ্ৰেছৰ এই এই সুযোগটোৰ কাৰণে বঙাইগাঁওখনত আজিলৈকে কংগ্ৰেছে কোনো ধৰণৰ এজন কেণ্ডিডেট জিকাব পৰা নাই গতিকে মই এইটো নহয় যে বজনজিত সিঙৰ লগত মই চেলেঞ্জ কৰি উঠিছোঁ এইটো নহয় এইটো এইটো ৰাইজে ভুল নাভাবিব মই যাতে ভাবিলোঁ যে যদি আৰু রাজের দলে কন্ডিডেট নিদিয়ে আমার মেইন ইস্যু হয়েছে রাইজের দলে আমার কেন্দিডেট নিদিলে মেইন তো নির্দলীয় হিসাবে উঠিম